Audio Jungle. Audio Jungle. এইটো হৈছে ইন্ডাকশন এখন কাৰ্ড লংৱে কোম্পানীৰ ইন্ডাকশন এইবোৰ ইয়াৰ সিস্টেমবিলাক এইখন হৈছে ডিসপ্লে এই বস্তুটো সম্পূৰ্ণ হৈছে গ্লাছৰ আৰু এইটো হৈছে কোম্পানীৰ নেম এইটো লোগো এইটো হৈছে কোম্পানীৰ নেমটো আৰু এইটো অটোমেটিক অন অফ হয় ইয়াৰ এই সিস্টেমবিলাক আছে কেনেকুৱা টাইপৰ বস্তুবোৰ ৰান্ধিব পাৰিব পানী বইল কৰা মিল্ক ৰাইচ হটপট ফ্ৰাইং BBQ কাৰী চপ আৰু ইয়াত টাইম মিলাব লাগে প্লাছ মাইনাছ আছে এইটো পাৱাৰ অন অফ যদি এই বস্তুটো আপোনালোকে অনলাইনত কিনিব বিচাৰে মই ইয়াৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিম তাৰ পৰা আপোনালোকে ডাইৰেক্ট ক্লিক কৰি অনলাইনত কিনিব পাৰিব এই বস্তুটোত গেছত ব্যৱহাৰ কৰা বস্তু এটা আজি মই চেক কৰি চাম মানে কামত দিয়ে না নাই এইটো হৈছে চাহ বনোৱা কেন এই বস্তুটো ইয়াত কামত দিয়ে না নাই নাজানো মই আজি পৰীক্ষা কৰি চাম যদি কামত দিয়ে তো ভালেই কথা আৰু নিদিলে নাই বাৰু নিদিলে অনলাইনত আনিব লাগিব আকৌ এটা কিনি বা অফলাইনত কিনি আনিব লাগিব এইটো মই আনিছিলোঁ অনলাইনত কিনি এইটো গেছত ব্যৱহাৰ কৰাৰ কাৰণে এইবোৰ কলা কলা হৈ গ'ল গোটেই এইটো ইন্ডাকশনৰ হয় আজি এই বস্তুটোত মই চেক কৰি চাম এইটো বহুত দিনৰ আগতে মই আনি থৈ দিছিলোঁ ঘৰত আৰু এইটো মই বেছি দিন হোৱা নাই আনিছোঁহে অনলাইনত এই বস্তু কাম কৰে নে নাই চাম আৰু এটা মই প্ৰেছাৰ কুকাৰো আনিছোঁ অনলাইনত প্ৰেছাৰ কুকাৰটো এইভাবে আনিব লগা হ'ল যে ঘৰত যিটো প্ৰেছাৰ কুকাৰ আছিল সেইটো ইয়াতে কামত নিদিয়ে মানে ইন্ডাকশনৰ বস্তুটো গেছত ব্যৱহাৰ কৰিব পাৰিব কিন্তু গেছত যিটো বস্তু ব্যৱহাৰ কৰিব মানে খানা বনোৱাৰ কাৰণে হওক বা চাহ বনোৱাৰ কাৰণে হওক বা অন্য বেলেগ বস্তু ৰন্ধাৰ কাৰণে হওক সেই বস্তুবোৰ মানে ইয়াতে কামত নিদিয়ে এটা সমস্যা ইয়াৰ আপোনালোকে যদি এনেকুৱা বস্তুটো আনিব বিচাৰে তেনেহ'লে আকৌ ইয়াৰ কাৰণে এক্সট্ৰা বস্তু আনিব লাগিব যেনে ধৰক কেৰাহী টাৱা প্ৰেছাৰ কুকাৰ এইবোৰ চব ইন্ডাকশন হ'ব লাগিব তেতিয়াহে মানে ইয়াতে কামত দিব আৰু এই বস্তুটোতে মই আজি মানে পৰীক্ষা কৰি চাম এইটো ইন্ডাকশন বুলি অনলাইনত আনিছিলোঁ মই ইন্ডাকশন বুলি লিখা আছিল কিন্তু আজি এইটোত বহে না নাই চাম কামত দিয়ে না নাই আৰু যিটো প্ৰেছাৰ কুকাৰ আনিছোঁ মই সেইটো আপোনালোকক দেখুৱাম বাৰু ইয়াতে বহে না নাই সেইটো ইন্ডাকশন বুলিয়ে আছিল লিখা মই আজি পৰীক্ষা কৰি চাম এইটো হৈছে পাৱাৰ প্ৰথমে এই বস্তুটো চাওঁ কামত দিয়ে না নাই আৰু এইটো যেতিয়া মই আনিছিলোঁ বা ইয়াৰ বিষয়ে একো জনা নাছিলোঁ মই প্ৰথমে এইটোৱে ভাবিছিলোঁ যে এই বস্তুটো শ্বৰ্ট কৰিব বুলি কিন্তু এইটো ইয়াতে আপুনি এইটো অন হৈ আছে কিন্তু ইয়াতে মই হাত দিছোঁ শ্বৰ্ট নকৰে আৰু পুৰি নিদিয়ে কাৰণ এইটো হৈছে গোটেইটো ওপৰৰ গ্লাছ পেনেল আৰু ইয়াৰ বডিটো হৈছে প্লাষ্টিকৰ মানে এই এটা টেনশ্যন হৈ আছিল মোৰ বস্তুটো অনাৰ পিছত মোক শ্বৰ্ট কৰিব নেকি বা পানী পৰিলে ইয়াত বেয়া হ'ব নেকি কিন্তু একো নহয় ইয়াতে পানী পৰিলে একো নহয় আৰু এইটো মানে এনেকুৱা বস্তু মেগনেটৰ দৰে কাম কৰে মানে চৰি অফ হৈ আছে এইটো দিয়াৰ লগে লগে কাম কৰিছে এতিয়া 1000 পাৱাৰ হৈ আছে মই এইটো অলপ কমাই দিওঁ
নহ'লে লগে লগে এইটো গৰম হৈ যাব। এইটো গৰম হোৱাৰ ষ্টাৰ্ট কৰিছে। এইটো আঁতৰাই মই এইটো বহাই চাওঁ একবাৰ, ষ্টিলৰটো, এই চিলভাৰটো। এইটো কামত নিদিয়ে, এইটো মানে গেছত ব্যৱহাৰ কৰোঁ, কামত নিদিয়ে। এইটো ষ্টিলৰ, এইটো লগে লগে কামত দিয়ে। এইটো বহাই দিয়াৰ লগে লগে কামত দিয়ে। এইটো ভাইব্ৰেশ্যন হৈ গৈছে গোটেই, মেগনেটৰ দৰে কাম কৰে মানে এই বস্তুটো। আৰু মই যিটো প্ৰেছাৰ কুকাৰ আনিছোঁ সেইটো মই পৰীক্ষা কৰি চাওঁ একবাৰ, কামত দিয়ে নে নাই। এইটো মই অনলাইনত আনিছিলোঁ, সেইটো একবাৰ বহাই চাওঁ। এইটো কামত দিছে লগে লগে, মানে এইটো ইণ্ডাকশ্যন বুলি যিটো লিখা আছিল ঠিকছে একদমবাৰে অৰিজিনেল হয়, কামত দিছে এইটো। আপোনালোকে এই বস্তুটো আনিব পাৰিব ঘৰত। আৰু এই বস্তুটো বেছি ব্যৱহাৰ কৰাৰ কাৰণে নহয়, এইটো যদি আপোনালোকে ঘৰত কিনি আনি বহুত বেছি ব্যৱহাৰ কৰে, আপোনাৰ কাৰেণ্টৰ বিলটো বহুত আহিবই। আৰু প্লাছ এই বস্তুটো মানে সোনকালে বেয়া হৈ যোৱাৰ সম্ভৱ থাকে। আৰু এই ভিডিঅ'টো যদি ভাল লাগে আপোনালোকৰ, এটা লাইক কৰি দিব। আৰু লগতে এই বস্তুটো আপোনালোকে ডিছক্ৰিপশ্যনত পাব লিংকটো, তাৰ পৰা আপোনালোকে ছেম বস্তুটোৱে কিনিব পাৰিব বা অন্য বেলেগ কিনিব পাৰিব। আৰু এইটো যেতিয়ালৈকে মই ইয়াত বস্তু নিদিওঁ তেতিয়ালৈকে মানে একো কাম নকৰে। আৰু যেতিয়া মই এই বস্তুটো বহাই দিম তেতিয়াহে কাম কৰিব মানে এইটো 1000 পাৱাৰ দেখাই আছে ইয়াতে। এইটো মই কমাই ল'ব পাৰোঁ, এনেকৈ কমাই ল'ব লাগিব বা বঢ়াব লাগিব। যদি সোনকালে ইমাৰ্জেঞ্চি লাগে তেতিয়াহ'লে অলপ বঢ়াই দিলেই হ'ল। এইটো 2000 ৱাটলৈকে গৰম হ'ব। এইটো 280 চেলচিয়াছ, 60 ডিগ্ৰী চেলচিয়াছ। আৰু যেতিয়ালৈকে মানে বস্তু নিদিওঁ তেতিয়া গৰম নহয়। এইটো হৈছে মই অনলাইনত আনিছিলোঁ, ইণ্ডাকশ্যনৰ হয় এইটো। আৰু দিয়াৰ লগে লগে এইটো কাম কৰিছে। আৰু মানে যেতিয়ালৈকে বস্তু নিদিওঁ তেতিয়ালৈকে এইটো একো কাম নকৰে ইয়াতে। ভিডিঅ'টো আজিলৈ ইমানেই। যদি ভাল লাগে আপোনালোকৰ এটা লাইক কৰি দিব।